নমস্কাৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ হাই ছেকেণ্ডেৰী পাছ কৰা ছাত্ৰ ছাত্ৰীসকলৰ বাবে ভাল খবৰ ছাত্ৰ ছাত্ৰীসকলোকে এইবাৰ ডক্টৰ বাণীকান্ত কাকতি মেধা বঁটা প্ৰদান কৰা হ'ব হঠাৎ ছাত্ৰ ছাত্ৰীসকলে যিসকলে হাই ছেকেণ্ডেৰীত ফাৰ্ষ্ট ডিভিজন লাভ কৰিছিলে তেওঁলোকক স্কুটী প্ৰদান কৰা হ'ব এতিয়া আপুনি স্কুটীখন পাবনে নাপায় কিদৰে আপোনাৰ লিষ্টত নামটো চেক কৰিব যদি আপোনাৰ নামটো ভুল হৈ আছে তেনেহ'লে কিদৰে কাৰেকশ্যন কৰিব পাৰিব বা নামটো অহাৰ পাছত আপোনালোকে অনলাইন কৰিব লাগিব নেকি কিদৰে আপোনালোকে অনলাইন কৰিলে স্কুটিখন লাভ কৰিব আৰু কেতিয়া লাভ কৰিব সকলো তথ্য আজিৰটো ভিডিঅ'ত দিবলৈ চেষ্টা কৰিম প্ৰথমতে ডেছক্ৰিপশ্যনত দিয়া লিংকটো অ'পেন কৰি আপোনালোকে ফুইচ ফেচবুকত দিয়া প'ষ্টটো আপোনালোকে চাই ল'ব পাৰে ৰনোজ পে পেগু ডাঙৰীয়াই ইতিমধ্যে ফেচবুকত এটা প'ষ্ট দিছে লগতে টুইটাৰ হেণ্ডেলটোও মই ডেছক্ৰিপশ্যনৰ লিংকত দি দিছোঁ তাতো আপোনালোকে চেক কৰি চাব পাৰিব ডক্টৰ বাণীকান্ত কাকতি মেধা বঁটা দুহেজাৰ চৌবিছ বৰ্ষ আপোনালোকে দেখিবলৈ পাইছে ছেভেণ্টি ফাইভ পাৰ্চেণ্টেজ পোৱা ছাত্ৰসকলক প্ৰদান কৰা হ'ব আৰু ফাৰ্ষ্ট ডিভিজন পোৱা ছাত্ৰীসকলক প্ৰদান কৰা হ'ব এই বঁটা অৰ্থাৎ আপোনালোক যদি ছোৱালী হয় তেনেহ'লে আপোনালোকে ফাৰ্ষ্ট ডিভিজন পালেই আপোনালোকে যিকোনো ষ্ট্ৰীমত আপোনালোকে যদি আৰ্টছ কমাৰ্চ ছাইন্স যিকোনো ষ্ট্ৰীমৰ পৰা যদি আপোনালোকে ফাৰ্ষ্ট ডিভিজন পাইছে তেনেহ'লে আপোনালোকক এখন স্কুটী প্ৰদান কৰা হ'ব আৰু যিসকল ছাত্ৰ আছে ছাত্ৰসকলে ছেভেণ্টি ফাইভ পাৰ্চেণ্টেজৰ ওপৰত পাব লাগিব তেতিয়াহে আপোনালোকক স্কুটীখন প্ৰদান কৰা হ'ব এতিয়া লিষ্টসমূহ প্ৰকাশ পাইছে আৰ্টছ কমাৰ্চ ছাইন্সৰ সকলোৱে লিষ্ট পাব প্ৰকাশ পাইছে কিদৰে আপোনালোকে চাব পাৰিব ইয়াত লিংকটো দি থোৱা হৈছে যদি আপোনালোকৰ লিষ্টত কিবা ভুল আছে ভুল আছে নামটো যদি কিবা আপত্তি আছে তেনেহ'লে ইমেইল আইডিত এটা দিয়া হৈছে সেই ইমেইল আইডিত আপোনালোকে কমপ্লেইন কৰিব পাৰে বা আপোনাৰ যি ভুল হৈ আছে নাম হওক মোবাইল নাম্বাৰ হওক ৰুল নাম্বাৰ হওক যদি ভুল হৈ আছে তেনেহ'লে কাৰেকশ্যনৰ বাবে আপোনালোকে ইমেইল আইডিত ইমেইল কৰি পেলাই ৰিকুৱেষ্ট কৰিব পাৰিব এইখন হৈছে অফিচিয়েল এডভাৰটাইজমেণ্ট ইয়াৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে চাই ল'ব পাৰে আগন্তবৰ আপোনালোকৰ ছেভেণ্টি ফাইভ পাৰ্চেণ্টেজৰ ওপৰত হ'লেহে ছাত্ৰ ছাত্ৰীসকলোকে স্কুটি প্ৰদান কৰিব আপোনাৰ নেক্সটবাৰ যিসকলে হায়াৰ ছেকেণ্ডেৰী দিব তেওঁলোকক ছেভেণ্টি ফাইভ পাৰ্চেণ্টেজ লাভ কৰিলেহে আপোনালোকে স্কুটী লাভ কৰিব এইবাৰ ছাত্ৰীসকলে ছিক্সটি পাৰ্চেণ্ট আৰু ছাত্ৰসকলে ছেভেণ্টি ফাইভ পাৰ্চেণ্ট লাভ কৰিলেই স্কুটি প্ৰদান কৰিছে এইখন হৈছে লিষ্টখন লিষ্ট গোটেইকেইখনেৰে লিংকটো মই ডেছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে মোৰ ডেছক্ৰিপশ্যনটো চেক কৰক তাতে আপোনালোকে লিষ্টকেইখন পাই যাব ইয়াত আপোনালোকে দেখিছে লিষ্টখনত আপোনালোকৰ ছিৰিয়েল নাম্বাৰ দিয়া হৈছে ডিষ্ট্ৰিক্ট ক'ড দিয়া হৈছে ডিষ্ট্ৰিক্ট নেম দিয়া হৈছে তাৰপাছত আপোনালোকৰ ইনষ্টিটিউট নেম অৰ্থাৎ আপুনি যোনখন স্কুলৰ পৰা মেট্ৰিক পাছ কৰিছে অঁ হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে সেই স্কুলখন বা কলেজখনৰ নামটো দিয়া হৈছে তাৰপাছত আপোনাৰ নামটো দিয়া হৈছে নেম অফ দ্য কেণ্ডিডেট দেখিছে ফাডাৰ নেম দিয়া হৈছে ৰোল নাম্বাৰটো দি দিয়া হৈছে শেষত আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু মোবাইল নাম্বাৰটো দিয়া হৈছে সেইখিনি মই দেখুৱাই নিদিওঁ যিহেতু কপিডাই ৰাখি যাব পাৰে এইখিনি আপোনালোকে চাই ল'ব ডাইৰেক্ট ডেছক্ৰিপশ্যনত মই আৰ্টছ কমাৰ্চ ছাইন্স সকলোৰে ভাগ ভাগকৈ লিষ্টকেইখন দি থৈছোঁ তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব এতিয়া দিছে লিষ্ট অফ দ্য গাৰ্লছ ষ্টুডেণ্ট স্ক'ৰ ছিক্সটি পাৰ্চেণ্টেজ অ'ৰ ম'ৰ ইন হায়াৰ ছেকেণ্ডেৰী অৰ্থাৎ যদি আপুনি ষাঠি শতাংশ লাভ কৰিছে বা ষাঠি শতাংশতকৈ যদি অধিক লাভ কৰিছে তেনেহ'লে আপোনালোকে এই বঁটাটো লাভ কৰিব ডক্টৰ বাণীকান্ত কাকতি বঁটাটো লাভ কৰিব য'ত নেকি আপোনালোকক এখন এখন স্কুটি প্ৰদান কৰা হ'ব এইসকল ছাত্ৰীসকলৰ লিষ্ট বাকী আপোনালোকে এইখন দেখিছে ইখন আৰ্টছৰ আছিলে এইখন ছাইন্সৰ আৰ্টছৰ আৰু ছাইন্সৰ সকলোৰে ভাগ ভাগকৈ প্ৰকাশ পাইছে এইখন দেখিছে আপোনালোকৰ এইচ এছ ফাইনেল একজামিনেশ্যন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ছাইন্স বুলি লিখা আছে ইয়াত আপোনালোকে এইদৰে স্ক্ৰল কৰি পেলাই আপোনালোকে চাই ল'ব পাৰিব যদি মোবাইলত চাই আছে তেনেহ'লে আপোনালোকে চাৰ্চ বাৰত গৈ আপোনাৰ নামটো ছাৰ্চ কৰিব পাৰে বা আপুনি স্কুলখন বা কলেজখনৰ নামটো আপুনি ছাৰ্চ কৰি দিব পাৰে তেতিয়াও আপোনালোকৰ গোটেইখিনি আহি যাব যদি আপুনি ডিষ্ট্ৰিক্ট ৱাইজ চাব বিচাৰে তেনেহ'লে আপোনালোকে চাৰ্চ বাৰত যোৰহাট বুলি টাইপ কৰিব বা আপোনালোকে যদি লেপটপত চাই আছে তেনেহ'লে কন কণ্ট্ৰ' লেফ্ট প্ৰেছ কৰি পেলাই আপোনালোকে যোৰহাট বুলি ছাৰ্চ কৰিব যোৰহাট ডিষ্ট্ৰিক্টৰ সকলো কলেজৰ লিষ্ট ইয়াত আহি যাব দেখিছে বাহনা কলেজ এইদৰে আপোনালোকে গোটেইকেইখন কলেজৰ লিষ্টসমূহ চাব পাৰিব যদি কেনেবাকৈ আপোনাৰ নাম আপোনাৰ ফাৰ্ডাৰ নেম ৰোল নাম্বাৰ যদি ভুল আছে তেনেহ'লে যিটো মেইল আইডি দিয়া হৈছে সেই মেইল আইডিটো আপোনালোকে যিমান পাৰে সোনকালে আপোনালোকে মেইল কৰিব আপোনালোকে ডকুমেণ্টছ ছেণ্ড কৰি দিব তেওঁলোকক হাই ছেকেণ্ডেৰী মাৰ্কশ্বিট চাৰ্টিফিকেট আপোনালোকে চেণ্ড কৰিব পাৰে বা আধাৰ কাৰ্ডটো আপোনালোকে চেণ্ড কৰি দিব পাৰে যে আপুনি আপোনাৰ নামটো কি ভুল হৈছে সেইখিনি আপোনালোকে ইমেইল আইডিত গোটেইখিনি ডিটেইলছত দি পেলাই আপোনালোকে ইমেইল কৰিব কোনো ধৰণৰ এতিয়ালৈকে অনলাইন কৰিবলৈ দিয়া নাই যদি আপোনালোকক অনলাইন কৰিবলৈ আহে তেতিয়া মই লগালক এটা ভিডিঅ' বনাই দি দিম তাৰ বাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক যাতে আপোনালোকে লগালক ন'টিছখিনি লাভ কৰে যদি আপোনালোকে ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা পি ডি এফকেইটা ডাউনলোড কৰিব পৰা নাই তেনেহ'লে মোৰ মেইল আইডি দিয়া হৈছে মেইল আইডিত আপোনালোকে মেইল কৰি দিব কোনটো ষ্ট্ৰীমৰ আপোনাৰ লিষ্টখন লাগে আপোনালোকে মোক ডাইৰেক্ট মেইল কৰি দিলেই হ'ব তেতিয়া মই আপোনালোকক মেইল আইডিত আপোনালোকক লিষ্টকেইখন মই চেণ্ড কৰি দিম ঠিক আছে এইদৰে অতি সহজতে আপোনালোকে লিষ্টকেইখন চাই ল'ব পাৰিব এইখিনি দেখিছে আপোনালোকৰ লিষ্ট গোটেই কটন ইউনিভাৰ্চিটিৰ পৰা আৰম্ভ কৰি যোৰহাট ডিষ্ট্ৰিকৰ যিমানখিনি আছে বা আপুনি যোনখন ডিষ্ট্ৰিকৰে চাব বিচাৰে সেইখন ডিষ্ট্ৰিকৰে আপোনালোকে চাই ল'ব পাৰিব এইদৰে আপোনালোকে অতি সহজতে লিষ্টকেইখন ডাউনলোড কৰিব পাৰিব লিংকটো দিয়া হৈছে অফিচিয়েল ৱেব ৱেবছাইটৰ লিংক দিয়া হৈছে বাকী আপোনালোকৰ ফেচবুক প'ষ্টৰো লিংক দিয়া হৈছে টুইটাৰত আপোনাৰ যিটো প'ষ্ট দিছে সেই প'ষ্টো লিংক দিয়া হৈছে সকলো আপোনালোকে ডিটেইলছত পাই যাব ডেছক্ৰিপশ্যনত যদি নেক্সট ছাত্ৰসকলৰ বৰ্তমানলৈকে মই লিষ্টকেইখন লাভ কৰা নাই যেতিয়াই মই লাভ কৰিম ডেছক্ৰিপশ্যনত মই এড কৰি দিম আপোনালোকে ডেছক্ৰিপশ্যনত ডেছক্ৰিপশ্যনটো চেক কৰিলে আপোনালোকে লিষ্টকেইখন লাভ কৰিব যদি আপোনালোকে ডেছক্ৰিপশ্যনৰ পৰা ডাউনলোড কৰিব পৰা নাই মেইল আইডি দিয়া হৈছে মেইল আইডি আপোনালোকে মোক এটা মেইল কৰি দিয়ক মই আপোনালোকৰ মেইল আইডিত চেণ্ড কৰি দিম এইদৰে অতি সহজতে আপোনালোকে চেক কৰিব পাৰিব এতিয়ালৈকে বৰ্তমানলৈকে কোনো ধৰণৰ অনলাইন কৰাৰ সুবিধা মুকলি কৰি দিয়া নাই যেতিয়া আপোনালোকক কিবা অনলাইন কৰিবলৈ আহে যদি আপোনালোকৰ অনলাইন কিবা আপডেট দিবলৈ আহে যদি আপোনাৰ ডিটেইলছ ফিলাপ কৰিবলৈ আহে তেনেহ'লে মই এটা নেক্সট ভিডিঅ' বনাই দি দিম তাৰ বাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে লগালগ আপোনালোকে নটিফিকেশ্যনটো লাভ কৰে ধন্যবাদ যদি কিবা জানিব বা সুধিবলগীয়া আছে তেন্তে কমেণ্ট কৰি জনাব মই যিমান পাৰোঁ আপোনালোকক সহায় কৰিম